আজিৰ কাহিনী ডায়েৰীৰ পৃষ্ঠা। নিৰহ মোৰ এই জীৱন, জীৱনটোত বহুতো পায়ো নোপোৱা দৰ। মই যেন এতিয়াও শূন্যতে আছো। কৰ্মস্থানৰ পৰা আহি ঘৰটোত সোমাই ভাগৰি পৰোঁ। আগতে সংগীৰ প্ৰয়োজন বুলি ভবা নাছিলোঁ, কিন্তু এতিয়া বয়স বাঢ়ি আহিছে। মই লাহে লাহে অনুভৱ কৰিছোঁ মোৰ জীৱনত সংগীৰ প্ৰয়োজন হৈছে। এনে নহয় যে মোৰ জীৱনত সংগী নাছিল। সকলোবোৰৰ দৰে মোৰো এগৰাকী সুন্দৰ সংগিনী আছে। মই তাইক বহুত মৰম কৰিছিলোঁ, সৰ্বস্ব এৰি দিছিলোঁ তাইক। হয়তো সেয়ে মোৰ একমাত্ৰ ডাঙৰ ভুল আছিল। তাই এতিয়া আনৰ লগত সংসাৰ কৰি আছে। মই নাজানো এতিয়া তাই কাৰ লগত কেনেকৈ সংসাৰ কৰি আছে। মোৰ বাবে এটা দুঃস্বপ্ন হৈ ৰ'ল মোৰ প্ৰেম। নাজানো কিয় এনে হ'ল। মই ক'তো একো বাকী ৰখা নাছিলোঁ। তাইক মই যিমান পাৰোঁ সুখত ৰাখিবলৈ চেষ্টা কৰিছিলোঁ। বৰ্তমান এক প্ৰকাৰৰ বোজা বুকুত কঢ়িয়াই লৈ ফুৰিছোঁ। আজি মই কাৰো প্ৰেমত পৰা নাই। আজিও মই তাইৰ মৰম আৰু ভালপোৱাক বুকুত বান্ধি জীয়াই আছোঁ। বৰ্তমান মোক সংগ দি আছে মোৰ বন্ধু অৰ্থাৎ মেকুৰীটো। মোৰ ওচৰত কেৱল প্ৰেমৰ প্ৰতীক হিচাপে মেকুৰীটোৱে আছে। আজি সিও ঘৰত নাই, কলৈ বা গ'ল। মই চিন্তাত বিভোৰ হৈ পৰিছোঁ। তাইৰ আৰু মোৰ বিচ্ছেদ হোৱা 5 বছৰ হ'ল, কিন্তু মেকুৰীটো আজি 5 বছৰ ধৰি মোৰ লগতেই আছিল। কিন্তু মেকুৰীটো আজি হঠাৎ কলৈ বা গ'ল। মই মেকুৰীটো নোহোৱা দুখত ভাগি পৰিছিলোঁ। জেপৰ পৰা চিগাৰেটৰ পেকেটটো উলিয়াই চিগাৰেট এটা জ্বলাই চকীখনত বহিব লওঁতেই দৰজাত কোনোবাই ঢকিওৱা যেন শুনা পালোঁ। মই আজি 7 বছৰ এই ঘৰটোত অকলে আছোঁ। আগতে মাজে মাজে তাই আহিছিল, এতিয়া কোনো নাহে। ওচৰৰ বহুতে মোৰ ঘৰটোক মৰিশালী বুলিও কয়। বহুত সময় দৰজাখন ঢকিয়াই থকা শব্দ শুনা পায়ো মই গুৰুত্ব দিয়া নাছিলোঁ, কাৰণ এয়ে মোৰ মনৰ ভ্ৰমো হ'ব পাৰে। আগতেও মোৰ তেনেকুৱা বহুবাৰ হৈছে। প্ৰায় 15-20 মিনিটমানৰ পিছত মই দৰজাখন খোলাৰ পিছত দৰজাৰ সন্মুখত কাকো দেখা নাপালোঁ। মই এটা মিচিকিয়ে হাঁহি মাৰি দৰজাখন বন্ধ কৰিব লওঁতেই কোনোবাই মোক মাত দিলে আৰু মই চাই দেখিলোঁ সেয়ে মোৰ একমাত্ৰ বন্ধু চিন্তু। মই তাক ভিতৰলৈ আনি মোৰ কাষতে বহুৱাই ল'লোঁ। মোৰ বয়স বাঢ়ি যোৱাৰ লগতে জীৱনৰ জটিলতাও যেন বাঢ়ি গৈ আছে। আজিকালি বেছি চিন্তা নকৰোঁ। কাৰ কাৰণে চিন্তা কৰিম? জীৱনটোৰ আধা বয়স অকলশৰেই পাৰ কৰিলোঁ, আৰুনো কিমান দিন জীয়াই থাকিম? দেহটোত তেজৰ ঠাইত হয়তো মদ আৰু চিগাৰেটৰ ধোঁৱাৰে ভৰি পৰিছে। কেইবাবছৰ ধৰি মোৰ ঘৰৰ কাষৰ ঘৰটো খালী হৈ পৰি আছিল। কেইদিনমানৰ আগতে ঘৰটোত এটা পৰিয়াল আহিছে। মাজে মাজে পৰিয়ালটোৰ মুৰব্বীজনে কথা পাতেহি যদিও মই তেখেতৰ কথাবোৰ ইমান এটা গুৰুত্ব নিদিওঁ। মই তেখেতৰ কেৱল নামটোহে জানো। মানুহজনৰ কথা বতৰাবোৰ মোৰ বৰ ভাল নালাগে, নাজানো কিয়। হয়তো তেওঁ মোৰ দৰে সুৰাপায়ী নহয় কাৰণে তেওঁৰ কথাবোৰ মোৰ ভাল নালাগিবও পাৰে। মই বিশেষ একো নাভাবোঁ। আজি ইমান বছৰে অকলেই বাস কৰি আছোঁ, আজিনো তেখেতৰ খন্তেকীয়া সংগই কি সকাহ পেলাব। তেখেতে মোক বহুত দিনৰ পৰাই চিনি পায় আৰু সেইবাবেই মোৰ ঘৰৰ কাষৰ ঘৰটোত ভাড়া লৈছে। কথাষাৰ শুনি মোৰ হাঁহি উঠিছিল। মোৰ কাৰণে কোনোবাই মোৰ ঘৰৰ কাষৰ ঘৰটো ভাড়াত লোৱাটো মোৰ বাবে কৌতূহল।
তেখেতে লাহে লাহে মোক তেওঁৰ জীৱনৰ কথাবোৰ ক'ব ধৰিলে। তেখেত এজন চৰকাৰী অভিযন্তা। জানিব পৰা মতে তেওঁ তেওঁৰ পত্নীক লৈ সুখী নহয়। মই আচলতে এইবোৰ কথাত ইমান এটা গুৰুত্ব নিদিওঁ, তথাপিও মই তেওঁৰ কথাবোৰ ইমানো নাকচ কৰা নাছিলোঁ। আজি প্ৰায় 20 দিনেই হ'ল পৰিয়ালটো অহা, কিন্তু মই পৰিয়ালটোৰ বাকীবোৰ সদস্যক আজিলৈকে দেখা পোৱা নাই। লাহে লাহে ব্যক্তিজনৰ লগত মোৰ বন্ধুত্ব বাঢ়ি আহিল। তেখেতে মোৰ লগত তেখেতৰ কিছুমান ভিতৰুৱা কথাও আলোচনা কৰিবলৈ ধৰিলে। মানুহজনৰ কথাবোৰত এনেকুৱা লাগিছিল যেন তেখেতে মোৰ পৰা কিবা গোপন কথা জানিব বিচাৰিছে। মই ধৰিব পৰা নাই তেখেতে আচলতে মোৰ পৰা কি জানিব বিচাৰিছে। আজিকালি তেখেতৰ ঘৰলৈ মোৰ মেকুৰীটো সঘনাই অহা যোৱা কৰে। দিনটো মই অফিচলৈ যোৱাৰ পিছত মেকুৰীটো তেখেতৰ ঘৰতেই থাকে, আৰু মই অফিচৰ পৰা আহি পোৱাৰ লগে লগে মেকুৰীটোক তেখেতৰ পত্নীয়ে মোক ঘৰলৈ পঠিয়াই দিয়ে। জানিব পৰা মতে তেখেতৰ পত্নীয়ে মেকুৰী বহুত ভাল পায়। মই কেইবাদিনো সন্ধিয়া অফিচৰ পৰা আহোঁতে তেখেতৰ পত্নীক চাবলৈ যত্ন কৰিছোঁ, কিন্তু আজিলৈকে দেখা পোৱা নাই। মোৰ তেখেতৰ পত্নীৰ মাতটো শুনি এনেকুৱা লাগে যেন মই তেখেতৰ মাতটো আগতে ক'ৰবাত শুনিছোঁ। বহুদিন ঘৰলৈ নহাত ইমান দিনে ডায়েৰীখন পঢ়াই হোৱা নাছিল। আজি ঘৰত আহি ডায়েৰীখন পঢ়িলোঁ যদিও মা দেউতাই গালি দিয়াত অলপ পঢ়ি ডায়েৰীখন জপাই থ'ব লগা হ'ল। ডায়েৰীখনৰ পৃষ্ঠাবোৰে মোৰ মনটো চুই গৈছে।